হেল্ল' গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল একে ফিফটি মিউজিক। আজি আমি আহিছোঁ এইয়া ডিগবৈ পাৰ্কলৈ বুলি, আৰু আপোনালোকে মোৰ ভিডিঅ'টি শেষলৈকে চাব বুলি মই আশা কৰিলোঁ। মোবাইল লুকাই লৈ গ'ল বুলি চোৱাচোন, চাওঁচোন দিব নেকি। কি অকলো অভদ্ৰ, সঁচাকৈ অভদ্ৰ কহি অভদ্ৰ হয়। ঐ অভদ্ৰ, ঐ এইবিলাক এজনী মংকি কামুৰিবলৈ লৈছিলে এজনীক। এইকেইটা ক'ত গ'লো, ধুনীয়া লাগিছে এইখিনি। আমি এতিয়া দলঙৰ ওপৰত ৰাখিছোঁ। সেইটো ঘৰ আছে ন, সেইটো ঘৰ বৰ ধুনীয়া বতাহ জাপি আছে। অলপ বহি লৈছোঁ, পূৰা ফ্ৰেছ হাৱা মাৰি আছে, হয় নাই? এতিয়া অকণমান হেঙি ব্ৰিজৰ ফালে যাওঁ। কি ধুনীয়া।
এই ব্ৰিজখন লাগিছিলেও হেঙিং ব্ৰিজ বন্ধ আছে যিহেতু, গতিকে আমি আকৌ বেলেগ ফালে যাম। এতিয়া এফালেও ওপৰলৈ যাব পাৰি, আৰু এইটো এটা ৰাস্তা। বাপৰে বাপ, বেছি ওপৰলৈ নগ'লোঁ, ভাবে তলেদি আহি আছোঁ এতিয়া, এফালে দিয়ে এতিয়া যামগৈ। অলপ সময় বহিলোঁ, ফ্ৰেছ হাৱা দি গৈ পাৰ্কখন ভালেই লাগিলে আহি পেলাই। সেইবাবে আপোনালোকলৈ ভিডিঅ'টি আগবঢ়ালোঁ। আপোনালোকৰ কেনেকুৱা লাগিছে, মনৰ ভাববোৰ জনাব। এইবিলাক চব কি সুন্দৰকৈ কাটি থৈছে ফুলৰ কাটিংবিলাক। এতিয়া ওপৰলৈ আহি আছোঁ, ভিডিঅ'ত মতিব লগাটো উঠাই দিম। এয়া দলঙৰ ওপৰেৰে আমি আহি আছো ন, মানুহে লেডিজ পাৰ্চ লৈ লৈছোঁ দেই, দেখাই দিছোঁ লাজ কৰিছে চব, কি লেডিজ পাৰ্চ লৈ পেলাই লাজ কৰিছে দেই। ৰ'দটো বৰ প্ৰখৰকৈ দিছে, আহিছিলোঁ সেইবাবে আপোনালোকলৈ বুলি ভিডিঅ'টি বনাই মই কেমেৰাত বন্দী কৰি ল'লোঁ। আৰু কেনেকুৱা লাগিছে আপোনালোকে জনাব ন, আৰু কি কি কিবা এটা কওক। পাৰ্কত আপোনালোকে পাৰিলে মানে আহিব এবাৰ দুবাৰ, পাৰ্কত ডিগবৈ পাৰ্ক চাই যাবহি, টাইম স্পেণ্ড কৰিবহি। ঠাইডোখৰ বৰ ধুনীয়া, হাৱা এই হাঁহ চৰি আছে পুৰা।